হিৰো মেষ্ট্ৰ অলৰেডি খোলা হৈ গৈছে। হেড ব্লকৰ কাম কৰিব লাগিব। কৰি আছে ফাইনেন্স ঠিক আছে, হেড ব্লকৰ কাম কৰা হ'ব। হেল্প কেন্ডিং হৈ আছে, হেল্প কেন্ডিং কৰি আছোঁ সৰুকৈ। আমি দোকানতে কৰোঁ। এনেই বহুত মেকানিকে আপোনাৰ লেডত কৰি আনে। লেডত কৰিলে মানে কি হয়, ভেল্ভটো বেছি ক্ষয় যায়গৈ, বেছিকৈ মাৰি দিয়ে। তাতে মেচিন দি মাৰেতো আইডিয়া নাপায়। বেছিকৈ মাৰি দিয়াৰ কাৰণে আপোনাৰ ভেল্ভটো পিছত ফিটিং কৰাৰ পিছত বেছি দিন লাষ্টিং নহয়। সেইটো কাৰণে আমি ইয়াতে নিজে চেক কৰি আমি দোকানতে মানে আপোনাৰ ভেল্ভটো কেন্ডিং কৰোঁ। আপোনাৰ চাই থাকিব, আমি ফিটিং কৰি আছোঁ। অলৰেডি খোলা হৈ গৈছে। আপোনাৰ বনাই আছোঁ মেষ্ট্ৰ এজ। এখন গাড়ী ইমান কমপ্লেইন নাই। এখন আপোনাৰ আগৰ মডেলটো, অল্ড মডেলটো, এখনৰ ইঞ্জিন মোটামুটি লাষ্টিং হয়। মেষ্ট্ৰ এজখন খালি লাষ্টিং নহয়, তথাপিও আমি বনালে লাষ্টিং হয়। এইটো হেডৰ লিক হৈ গৈছে, হেডটো বনাব লাগে। এই হেডৰ ৰবাৰটো চেঞ্জ কৰিব লাগে। এইটো মাজে মাজে চাই থাকিব লাগে। পৰাপক্ষত আপোনাৰ এইটো চাই অলৰেডি ভেল্ভ গেণ্ডিং কৰা হৈ গৈছে। চাওক কিমান সুন্দৰকৈ আপোনাৰ পলিচ কৰা হৈছে আৰু ভাল আপোনাৰ দেখিছে ভেল্ভ। যদি এইটো লেডত কাটে আপোনাৰ বহুত বেছিভাগ কাটি যায়। সেইটো কাৰণে আমি লেডত কোনো কাৰণতে নকৰোঁ, নিজেই গেণ্ডিং কৰোঁ। যদি চিটটো ভালে থাকে আমি নিজেই কাটোঁ। যদি চিট বেয়া থাকে লেডত কাটিলে বেছি বেয়া হয়, সেইটো কাৰণে আমি নাকাটোঁ। এতিয়া আপোনাৰ পিষ্টন ৰিং ফিটিং কৰি আছোঁ। আপোনালোকক ভালকৈ দেখাব পৰা নাই, তথাপিও অলপ ভিডিঅ'বিলাক পুৰণা হ'লে, অলপ মই ভালকৈ শিকিলে মই আপোনালোকক পাৰ্ট বাই পাৰ্ট দেখাই থাকিম। এতিয়া আপোনাৰ পিষ্টন ৰিং ফিটিং কৰি আছোঁ। আচলতে বহুত দীঘলীয়া ভিডিঅ' হ'বৰ কাৰণে মই গোটেইখিনি দেখুওৱা নাই। আৰু নতুন এটা ইউটিউব চেনেল, ইয়াতে কি হয়, ভিডিঅ'বিলাক ইণ্টাৰেষ্টিং নহ'লে বা ভিডিঅ'বিলাক আপোনাৰ দীঘল হ'লে মানে ভাই বন্ধুবিলাকে অকণ চাবলৈ টান পায়। সেইটো কাৰণে মই ইমান দীঘলীয়া কৰা নাই। মোৰ মেকানিক বন্ধুসকলক কৈছোঁ মই দেখাম পিছত ভালকৈ। আৰু যদি ইয়াতে আপোনালোকৰ কিবা কিবি সুধিবলগীয়া থাকে আপোনালোকে কমেণ্ট বক্সত জনাব পাৰে। মই দেখাম পিছত ভালকৈ, সুন্দৰভাৱে মই দেখাই থাকিম। আৰু সদায় দিনে এটা নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ পঠাই থাকিম। আপোনালোকে চাব, খালি আপোনালোকে আনছাবস্ক্ৰাইব নকৰিব, ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আপোনালোকৰ আগত নতুন নতুন ভিডিঅ' যিমান পাৰোঁ দি থাকিম। বৰ্তমান ৰিং ফিটিং কৰি আছোঁ, চাই থাকিব। মেষ্ট্ৰ হয়। আৰু মোৰ চেনেলত অকল আপোনাৰ বাইকৰ বুলি নহয়, সকলো ধৰণৰ ৰিপেয়াৰিঙৰ বস্তু মই দেখাই দিম। আপোনালোকক এটা আইডিয়া দিম খুব ধুনীয়াকৈ, কেনেকৈ আপোনাৰ এখন বাইক চলাব লাগে, কেনেকৈ আপোনাৰ এখন বাইক মেইনটেনেঞ্চ ৰাখিব লাগে। এই বস্তুবিলাক ক'ম। আপোনালোকে তেতিয়া মেকানিকৰ ওচৰত ইমান আহিব নালাগে। যিমান পাৰোঁ আপোনালোকক দেখাই থাকিম। চাই থাকক, সেইটো বিহাৰী ল'ৰা, এই নতুনকৈ আমাৰ তাত আহিছে কাম শিকিবৰ কাৰণে। এই আপোনাৰ পিষ্টন এতিয়া ব্লকত লগাব। ইয়াৰে আপোনাৰ মেষ্ট্ৰ এক্সখন আপোনাৰ হোণ্ডা এক্টিভাৰ লগত 110ৰ লগত মিলি যায়, 110cc লগত। আপোনাৰ আচলতে স্কুটিৰ আপোনাৰ 4 ইঞ্জিন প্ৰায় গাড়ী কানেক্টিং ৰড চিজ নহ'লে নবনালেও হয়। হাফ ইঞ্জিন হেড ব্লক বনালেই হৈ যায়। আৰু ইয়াৰে আপোনাৰ হেড ব্লক বনোৱা হৈছে। ইয়াৰে আপোনাৰ ফেন বেল্ট এইবিলাক লগোৱা হৈছে। স্পীডটো আপোনাৰ কম হৈ যাব বুলি কৈছোঁতো, স্পীডটোৰ কাৰণে আপোনাৰ ফেন বেল্ট ৰ'লাৰ গুটিবিলাক লগাই দিয়া হৈছে, ক্লাছটো লগাই দিয়া হৈছে। 6,000 মান টকাৰ ভিতৰত আপোনাৰ ইঞ্জিন ফিটিং হৈ যাব। খুব ভাল হৈছে, ভালকৈ কৰিম বুলি কৈছোঁ কাষ্টমাৰক। আৰু এখন গাড়ী আপোনাৰ মিনিমামটো 2 বছৰ 2.5 বছৰ চলিবই। আপোনাৰ ব্লক বৰিং কৰিছে, বাহিৰৰ কাম বহুত আছে। চকে জাম্পাৰৰ পৰা আদি কৰি চব লগাব লাগে, টায়াৰ লগাব লাগে। নতুনকৈ শিকাই আছোঁ না সিহঁতৰ ল'ৰাবিলাকক, শ্ল'লি কাম হৈ আছে, শ্ল' হিচাপত কাম কৰি আছে, লাহে ধীৰে কৰি আছে। কৰিব দিছোঁ, দোকানত ইমান কামো নাই আজি, ৰানিং কাম। সেইকাৰণে কৈছোঁ যে লাহে ধীৰে কাম কৰ। ল'ৰাবিলাকেও, নতুন ল'ৰাবিলাকেও শিকি আছে, দেখাই আছে সিহঁতক সেইটো কেনেকৈ কৰিব লাগে। চাই থাকিব, নতুন ল'ৰা ট্ৰেইনিং হৈ আছে। ফাইনেলি হেড ব্লক ফিটিং হৈ গ'ল। এতিয়া আপোনাৰ চেচিছত উঠিব। ফাইনেলি হৈ গ'ল, আপোনাৰ ষ্টাৰ্ট কৰিম, আপোনালোকে চাই থাকিব। ফাইনেলি ফিটিং হৈ গ'ল। আপোনালোকে নেপাহৰিব লাইক, ছাবস্ক্ৰাইব, কমেণ্ট কৰিব, আপোনালোকে শ্বেয়াৰ কৰিব, আপোনালোকে পাহৰি নাযাব। ফাইনেলি একদম হৈ গ'ল। কাষ্টমাৰ আহিব, এতিয়া লৈ যাব। খুব সুন্দৰভাৱে ষ্টাৰ্ট হৈছে, খুব সুন্দৰ চাউণ্ড হৈছে, ভাল হৈছে। আপোনালোকে চাই থাকিব, কিবা প্ৰব্লেম হ'লে জনাব, আহিব ইয়াতে।